মৰ্নিং ফ্ৰেণ্ডছ, আজি ৰাতিপুৱাই আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি একদম এটা মস্তি ভিডিঅ' বনাব গৈ আছোঁ, সেইকাৰণে ভাবিলোঁ ব্লগটো এতিয়াৰ পৰা আৰম্ভ কৰি দিওঁ। গতিকে পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ মান্তি বাইদেউ আহি গ'ল স্কুটি লৈ, আমি দুইজনীয়ে এতিয়া এফালে যাম। আমি ক'ত গৈ আছোঁ, কি কৰি আছোঁ সকলোবোৰ গম পাবৰ কাৰণে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সেইফালে চাই থাকিব। তুমি ঠেলিবা, মই উঠিম দেই। ইয়াৰ কি আমাৰ খানা নে কিনো, ৰখাব পৰা নাই। ব'লা অ, আহিছোঁ দেই, বাচি থাকিলে আহিম আৰু। ওলালো দেই, আমি দুইজনী ভ্ৰমণত ৰাতিপুৱাই দুইজনী ওলাই গ'লো। ফাৰ্ষ্ট টাইম মানে মই মান্তিৰ লগত ওলাইছোঁ যদি স্কুটিত, হেলমেট চেলমেট নাই, সেইটো অকণমান ইগনোৰ কৰিব, কাৰণ আমি বাগানৰ ভিতৰতে গৈ আছোঁ, সেইটো কথা। ফেক্টৰীৰ বেক চাইডেদি গৈ আছোঁ, অৱস্থা বেয়া, মাজে মাজে খোজকাঢ়িবলগীয়া হৈছে। কি মস্তি ৰাস্তাত আহিছোঁ, মানে ক'বলৈ বাকী নাই। চবতকৈ ধুনীয়া ৰাস্তাত আহি আছোঁ আমি। আমি পাই গ'লো সেই জেগাটো, জেগাটো পাই গ'লোঁ, এখন ফাৰ্মত আহি আছোঁ মই। মানে বৰ্তমান এখন ফাৰ্মলৈ আহিছোঁ, ফাৰ্মখন নতুনকৈ খোলা ফাৰ্ম, আগতে এদিন আহিছিলোঁ, এতিয়া মানে আজি ফিচাৰী তাত আছে, ফিচাৰীটোত মানে মাছ মাৰিব, মাছটো চাবৰ কাৰণে আহি আছোঁ। মই নাজানো দেই, মই কিন্তু চাব পিছত আপোনাক দিয়ক। এইখন ফাৰ্ম নেমু গছ লগাই আছে, বেছিদিন হোৱা নাই, এখন নতুন ফাৰ্ম হয়। এয়া নেমু ফুল ফুলিছে আৰু গোটেই এৰিয়াটোত লগাই থোৱা আছে। এখন ওৱান এণ্ড হাফ হৈছে ন, নেমু লাগিছে আৰু। আ, নেমু বিকিব পৰা হৈছে দেই, এটা দুটা দেখিছোঁ মই। এয়া ফিচাৰী পুৰা, আজি ইয়াতে মানে মাছ জাল মাৰি আছে, ইমান জলদি জলদি গৈছে ক'বলৈ বাকী নাই। লাগটো বহুত বেয়া আজি, মাছটোত মানে জাল য'ত মাৰিছিলে মানে জালখনে ফাটি থাকিলে, বহুত তাৰমানে এখন কি জাল কয় মই নাম চাম নাজানো, বহুত ডাঙৰ জাল এখন লগাইছিলে, তো জালখন ফাটিলে কাৰণে মাছটো মানে ওলাই গুচি গ'ল। আকৌ মানে কাইলৈ বা পৰহিলেহে মাৰিব। ফাৰ্মত মানে ইহঁতৰ এটা ঘৰ বনাই লৈছে, এইটোতে থাকে, এইটো ফাৰ্মৰ মানে বেডৰুম, ইয়াতে থকা খোৱা, ইয়াতে এটা মাটিৰ চৌকাও আছে, এইটো ইউজ কৰা নহয়, আৰু এটা কিটচেন বেলেগকৈ আছে, এখন বিচনা, ফেনো আছে, আৰু এইটো এটা এক্সট্ৰা কিটচেন। মস্তি, এতিয়া চাহ বনাই আছোঁ, চাহ খাম। মান্তিয়ে ফূৰ্তি, এতিয়া লালমোহন খাইছোঁ ন ৰাতিপুৱা ৰাতিপুৱাই, নালাগে নালাগে, হৈ যাব, আমি এইটো খাম আৰু যাম। ৰাতিতে মানে একদম পথাৰখন লাগি আছে, এয়া হাল বাই আছে ট্ৰেক্টৰে, ইমান দেৰি ৰখিলোঁ মানে আমাৰ জাল ফাটিলে, এজনীও সেইকাৰণে আমি এতিয়া চলে বতৰকে বিচাৰি যাওঁ, সেইটোও যদি আছে আমাৰ লাকত নাই গম নাপাওঁ দেই কি হ'ব আৰু। চেষ্টা এটা চলে চাওঁ, এখন একো চেষ্ট কাৰণে হোৱালে কি হাৰ নেহিব,
ৰঙা স্কুটি নহবা স্কুটিখন ঠিকে আছে ড্ৰাইভাৰৰ পিয়া লাগিছে পিয়াহত অন্তখন্ত হুকাই গৈছে আমাৰ চলে ভটৰে আহি গ'ল দেই লাগটো অকণমান ভাল ইমানো বেয়া নহয় মাছ নাপালে কি হ'ব আমি এইটোকে খাওঁ আৰু এইটোকে খাই লওঁ ফটাফট এইমাত্ৰ ঘৰ আহি পালোহি এতিয়া অকণ ফ্ৰেছ হৈ লওঁ